শুভ দুপৰীয়া বন্ধু-বান্ধৱীসকল, আপোনালোক আটাইকে দুপৰীয়াৰ শুভকামনা জনালোঁ। বন্ধু-বান্ধৱীসকল, মই পুনৰ সৰাফুলৰ নতুন এটি অংশ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। সৰাফুলৰ নতুন অংশটিৰ নাম হ'ল নিজক ভালে ৰখা কষ্টকৰ। আহকচোন বন্ধু-বান্ধৱীসকল, সৰাফুলৰ এই নতুন অংশটিলে আমি একেলগে আগবাঢ়ো আৰু অনুভৱ কৰোঁ সৰাফুলৰ অনুভূতিবোৰক। নিজক ভালে ৰখা কষ্টকৰ। অকলে থাকি অকলশৰীয়া হোৱাতকৈ এজাক মানুহৰ মাজত অকলশৰীয়া হোৱাটো বেছি কষ্টকৰ। অচিনাকিৰ মাজত অচিনাকি হোৱাতকৈ চিনাকিৰ মাজত অচিনাকি হোৱাটো বেছি কষ্টকৰ। ভালকৈ থাকিবা বুলি ক'বলৈতো বৰ সহজ, কিন্তু নিজক ভালকৈ ৰখাটো বৰ কষ্টকৰ। ধন্যবাদ।